Hello friends, মই আজি আপোনালোকলৈ এটা নতুন ভিডিও লৈ আহিছো আৰু আজিৰ এই ভিডিওটোত মই আপোনালোকক দেখুৱাম কেনেদৰে এটা ৰিয়েলিষ্টিক ৰ'জ বনাব পাৰি। এই ৰিয়েলিষ্টিক ৰ'জটো বনাই আপোনালোকে হোম ডেকোৰ হিচাপে ইউজ কৰিব পাৰে, নহয়তো টি টেবুলৰ ওপৰতো থব পাৰে, ড্ৰয়িং ৰুমত থব পাৰে বা যিকোনো স্কুল প্ৰজেক্টৰ কাৰণে ইউজ কৰিব পাৰে। তো আহকচোন ভিডিওটো আৰম্ভ কৰো। তাৰ বাবে আমাক কিছুমান বস্তু দৰকাৰ হ'ব। তো মেইন বস্তু আমাক লাগিব ক্ৰিপ পেপাৰ, ইয়াৰ পৰা আমি ফুলটো বনাম। এলুমিনিয়াম ফয়েল যদি নাই আপোনালোকৰ কাগজো ইউজ কৰিব পাৰে আপোনালোকে। আৰু গুণাতাৰ লাগিব। এডাল গুণা হৈছে ঘৰৰ কামত ব্যৱহাৰ হোৱা গুণাতাৰ আৰু এডাল হৈছে মোৰ দোকানৰ পৰা কিনি অনা। তাৰপিছত কুৰচা এডাল লাগিব। কুৰচা যদি নাই আপোনালোকৰ ঊলগঠা হলা হলেও হ'ব আৰু যিকোনো এনেকুৱা ধৰণৰ ৰিফিল হলে আপোনালোকে ইউজ কৰিব পাৰে। গ্ৰীণ টেপ এটা লাগিব আৰু আঠা লাগিব। প্ৰথমতে আমি কাগজখিনি এনেদৰে কাটি ল'ম। তাৰপিছত এই সৰু কাগজ টুকুৰ লৈ এনেদৰে ভাঁজ কৰি এনেকুৱা পাহি হোৱাকৈ আমি কাটি ল'ম। এনেদৰে কটা হৈ গ'ল আৰু পাতৰ বাবে এনেদৰে মাজেৰে কাটি ল'ম আৰু এইটো উল্টাই এনেকে আঠা দিয়া হ'ব। এতিয়া আমি পাহিবোৰ বনাম। এই পাহিটো লৈ এনেদৰে টানি দিব। টানি দিয়াৰ পিছত এনেকুৱা ভাঁজ লাগি যাব। তাৰপিছত এই কুৰচাডালেৰে আপোনালোকে পাহিবোৰ এনেকে ভাঁজ কৰি দিব। এতিয়া চাওক এনেকুৱা হৈ গ'ল আৰু সাইডৰ ফালেও আমি দিম অকমান অকমান। এইখনো তেনেকৈ কৰিম। পাহিবোৰ আমাৰ হৈ গ'ল। এনেদৰে আমি সকলোবোৰ পাহি কৰি ল'ম আৰু ইয়াতে আপোনালোকক পাহি 5টা লাগিব বা 6টা লাগিব তেনেকুৱা কোনো ধৰণৰ কথা নাহে, কাৰণ আপোনালোকৰ এৰেঞ্জমেণ্টৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া আমি এলুমিনিয়াম ফয়েলৰ এনেকে মোহাৰি এটা লাডু বনাই ল'ম আৰু ডাঠ গুণাতাৰডাল এনেকে সুমুৱাই দিম। প্ৰথমতে আমি দুখিলা ভাঁজ নকৰা পাহি ল'ম আৰু তেনেদৰে আঠা লগাই জইন কৰি দিম। দেখিবলৈ এনেকুৱা হ'ব আৰু এই শিলা আমি এইফালেৰে এনেকে দিম। এনেকুৱা হ'ব দেখিবলৈ। তেনেকৈ আমি বাকী পাহিবোৰো এড কৰি যাম। প্ৰথমতে আমি সৰু সৰু পাহিবোৰ এড কৰিম। এয়া মোৰ কমপ্লিট হৈ গ'ল। আপোনালোকে যদি ইচ্ছা কৰে আৰু দিব পাৰে পাহি। প্ৰথমতে আমি এনেকুৱাকৈ এক টুকুৰ কাগজ লৈ ল'ম। এনেদৰে ভাঁজ লৈ মোৰ গ্ৰীণ কালাৰটো ইয়াতে পাতল বাবে মই ইয়াতে ফেভিক্ৰাইলৰ এক্ৰিলিক কালাৰটো দি দিম, গ্ৰীণ কালাৰ। এতিয়া মই এইখিনি কাটি লওঁ মাজে মাজে।
এতিয়া আমি আঠা দিম এয়া মোৰ আঠা দিয়া হৈ গৈছে এতিয়া এই ওপৰৰ ফালে এনেকৈ টিপটো মুহাৰি দিব পাতৰ বাবে কাগজ খিলা মই আগতে কোৱা ধৰণে ল'ব এতিয়া আমি গ্ৰীণ টেপেৰে এই ঠাৰিকেইডাল মেৰিয়াই ল'ম এয়া মোৰ ফুলদানিটো কমপ্লিট হৈ গ'ল ভিডিঅ'টো চাই যদি ভাল পালে আপোনালোকেও ঘৰত বনাই চাব এনেদৰে